এই বিহুৰ বতৰতনো মোৰ গাহৰিকেইটাৰ এনেকুৱা অৱস্থা হ'ব লাগে না, মানে দেখুৱাইছোঁ আপোনাক সকলোবোৰ বিহুৰ বতৰ, সেইকাৰণে বিহুৰ দুকুমান ফটো দি দিলোঁ। আৰু লগতে আমাৰ দুদিনমান আগত গৰু বিহুৰ দিনাখন খেল ধেমালি হৈছিলে, আৰু তো সকলোবোৰ আপোনালোকক দেখুৱাইছোঁ মই, সকলোকে চাই থাকিব। কাবাডী খেল, আৰু ইফালে ৰুচিতনা, এইটো নেপালী পাৰ্টি, আৰু ইফালে আছে আমাৰ বড়ো পাৰ্টি আছে। তো দেখুৱাম আপোনালোক সকলোবোৰ, আপোনালোকে চাই থাকক শেষলৈকে দেই। তো অকণমান কাবাডী খেলখনো দেখুৱাই দিছোঁ, আপোনালোকে সেইখনকে চাই থাকিলে গোটেইবোৰ দেখি পাব এইবোৰ। আৰু মানে এতিয়া অকণমান এনে দেখুৱাই দিলোঁ, আৰু এইকেইটা আমাৰ দুজনীমান বাইদেউ আহিছে, নগা বাইদেউ কেইজনীমান ওচৰৰে খেল চাবলৈ আহিছে, আৰু খুব জমনি হ'ব, মেখেলা চেখেলা ফাটি গৈছে ভিডিঅ'ত মানুহগৰাকীৰ। তো সকলোবোৰ চাই থাকিব, ভাল পাব নিশ্চয়। নমস্কাৰ বন্ধুসকল, আজি মোৰ গাহৰিকেইটাৰ কাৰণে খুব বেয়া দিন ক'বলৈ গ'লে মানে, আৰু মানে তাকে দেখুৱাওঁ কিনো বেয়া দিন বহুতকৈ, আৰু গোটেইখিনি শেষলৈকে চাই থাকক আপোনালোকে, আৰু গম পাব কিনো হৈছে কি হোৱা নাই। আপোনালোক দেখুৱাই গৈ আছোঁ মই, আৰু গঁৰাললৈকে যাব লাগিব, গাহৰি গঁৰাললৈকে মানে এনেকুৱা হ'ল কেছটো। কিন্তু আপোনালোকে গমেই পাইছে খুব বতাহ দি আছে, বতাহত মানে মোৰ ঘৰ চৰ মানে গোটেই গাহৰিৰ গঁৰালটো মানে কি ক'ম, ওপৰখিনি ছালটো মানে যোনটো খেৰ দিছিলোঁ, তো খেৰখিনি মানে প্ৰায়বোৰ উৰাই লৈ গ'ল, মানে বহুতেই ক'ব গ'লে উৰাই লৈ গ'ল। তো এতিয়া গাহৰি এইকেইটা মানে পানী চানি পৰিলে মানে খুব দিগদাৰ হ'ব, আৰু ৰ'দতো অকণমান দিগদাৰ হ'ব। তো সেইকাৰণে মানে মই এইকেইটা দিনতো বিহু দিন বিহু লাগি আছে আমাৰ, তো বিহুত মানে অকণমান লগৰকেইটাৰ লগত ওলাম ভাবিছিলোঁ, আৰু দুদিনমান খেল ধেমালি ব্যস্ত থাকোঁতেই মানে এইখিনি কাম মানে কৰিব নোৱাৰিলোঁ ভালকৈ যদি কৰিলোঁ হয় আগতে, তো এনেকুৱা নহ'ল হৈ চাগে। আৰু বিহুত মানে দেখুৱাইছোঁ মই, বিহুত আমাৰ মানে গাঁৱত এখন মানে গৰু বিহুৰ দিনাখন এখন খেল হৈছিলে, আৰু তাতে আমি মানে অকণমান ব্যস্ততাৰ মাজত থাকিব লগা হ'ল, ব্যস্ততাত থাকিলোঁ। তো সেইকাৰণে মানে কিছুমান ঘৰুৱা কাম থাকি গ'ল, আৰু তো তাৰ কাৰণে হয়তো গোটেই মানে চেহ দিলে বতাহ আহি, আৰু খুব এইকেইটা দিন মানে বতাহ আহি আছে। তো আপোনালোক দেখাই আছোঁ মই, দেখুৱাই আছোঁ এইবোৰ চক গোটেই খেৰ গোটেই উৰুৱাই দিলে এইবোৰ, আৰু আপোনালোক দেখুৱাই আছোঁ মই এইকেইটা চাওক, এইকেইটা গোটেই মানে উৰাই দিলে, আৰু ইফালে আৰু ইফালে এইয়া এইবোৰ সেইফালে টিং চিং দি দিছিলোঁ, টিং চিং গোটেই মানে ভাঙি দিলে আৰু। তো কি ক'ম, ক'বলৈ মানে দেখুৱাবলৈ বেয়া লগা হৈছে। তো আপোনালোকক আপোনালোকে অকণমান ভালকৈ ঘৰ চৰবোৰ বান্ধি ল'ব, তেনেকুৱাকৈ মানে এনেকুৱা হ'লে বহুত দিগদাৰ হয়, আৰু মানে তাকে দেখুৱাবলৈ ওলাইছোঁ আজি। এনেকুৱা মানে ভালকৈ অলপ বতাহ নাহাতে মানে ঘৰখিনি ভালকৈ বান্ধি ল'ব পাৰিলে মানে টেনশ্যন নাই, আৰু বতাহটো যিমান মানে মোৰ কি হ'ল, ইফালে মানে মোৰ ডাইৰেক্ট বতাহটো পায় ইফালে গোটেই যিটো নেকি পথাৰ আছে, ইফালে সেই পথাৰৰ পৰা ডাইৰেক্ট বতাহখিনি মানে ডাইৰেক্ট মোৰ ঘৰটোত খুন্দা মাৰে মানে। সেইকাৰণে গঁৰালখন সঁচাকৈ অলপ সোনকালে মানে সেইখিনি উৰুৱাই নিছে। তো কিছুমান অকণমান মানে প্ৰটেকশ্যন দিয়া জেগাত ঘৰবোৰ বনাব পাৰিলে ভাল, মানে তেনেকুৱা গছ গছনি এজোপা দুইজোপা থাকিব লাগে, মানে ৰখাব পাৰিব লাগে বতাহখিনি অকণমান। তো মোৰখিনি ডাইৰেক্ট মানে ইয়াতে পাই যায়, সেইকাৰণে মোৰ হয়তো বেছিকৈ লাগিছে মানে বতাহখিনি, তো তাৰ কাৰণে হয়তো অলপমান সোনকালে গুচি গ'ল আৰু খেৰখিনি উৰি। মানে আজি মনে যোৱা নাই আৰু ৰুম চুম মানে চাফা কৰিবৰ কাৰণে, কিবা কৰিবৰ কাৰণে মানে, যিটো ঘৰটো ভাঙি গ'ল না সেইকাৰণে মানে মন যোৱা নাই। তো এনেকুৱা অলপ মানে কিবা সেনেকুৱা লাগি থাকে ঘৰবোৰ তেনেকুৱা হ'লে মানে, বা কিবা অকণমান মানে বেয়া লাগি থাকে মনবোৰ। তো সেইকাৰণে মানে মই আজি চাফাও কৰা নাই ৰুমটো, আৰু দানা চানা দি এতিয়া মানে বৰ্তমান এনেই ভিডিঅ' এটা আপলোড দিওঁ বুলি বহুত দিন হ'ল দিয়া নাই, সেইকাৰণে মানে আজি আপলোড দিম বুলি আপোনালোকৰ মাজলৈ মানে ভিডিঅ'টো আগবঢ়ালোঁ। আৰু আপোনালোকৰ বিহু কেনেকুৱা গৈছে আপোনালোকে কমেণ্ট কৰি জনাব, বৰ্তমান আমাৰ ভালেই এতিয়া। আৰু মই অকণমান ৰুচিতনা খেলখিনি আপোনালোকক দেখুৱাই দিম, আমাৰ গাঁওখনত যিখন খেল হৈছিলে ৰুচিতনা বা আৰু আন কাবাডী কিবা কিবি অকণমান মই আপোনালোক দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই যাওক মানে কি হ'ল। আমাৰ কাষতে এখন নেপালী গাঁও আছে, আৰু নেপালী গাঁওখনত মানে আৰু আমাৰ গাঁওখনৰ মহিলাসকলে মানে এটা খেল খেলিছিলে ৰুচিতনা খেল, তো সেইটো দেখুৱাই গৈ আছোঁ আপোনালোকে, সেইখনলৈকে চাই থাকিব কেনেকুৱা লাগে আৰু কমেণ্ট কৰি জনাব, আৰু যদি ভাল লাগে আৰু কোনেনো জিকিছে আপোনালোকে সেইখনলৈকে চাই থাকক। তো গোটেইবোৰ দেখা পাব আপোনালোকে, আৰু দেখুৱাই আছোঁ আৰু, তো আপোনালোকে চাই থাকক সেইখনলৈকে। আৰু গাহৰিকেইটা আজি গা ধোৱাও নহ'ল মই গাহৰি, একদম বেয়া লগা হৈছে কৈছোঁ নহয় মই গাহৰি ঘৰত আহিবলৈ আজি, এইটো শুই আছে বৰ্তমান, ইয়াত শুই থাক দেই।
তো এতিয়া মই কাবাডী খেলখন আপোনালোক দেখুৱাই আছো, ধুনীয়াকৈ চাওক, ভালকৈ উপভোগ কৰক। এই খেলটো হ'ল গাঁৱৰে মহিলা কেইজনীমান আৰু লগতে গাভৰু গাভৰু ছোৱালী কেইজনীমানৰ লগত খেলটো, আৰু কোনেনো জিকি আপোনালোকে চাই থাকক, শেষলৈকে গম পাই থাকিব দেই। চববোৰ চাই থাকক, ভাল পাব নিশ্চয়। দে বাইদে অকল জোৰ দিয়া, জোৰ দিয়া। তো এইটো হৈছে আমাৰ মহিলা গাঁৱৰ মহিলা পাৰ্টি, আৰু ইফালে হৈছে ৰিফুৱেষ্ট আপোনালোক, আৰু ইফালে হৈছে কাষতে নেপালী পাৰ্টি, মানে নেপালী গাঁও এখন আছিলে তাৰে পাৰ্টি। সেইটো কোনে জিকি আপোনালোকে সকলোকে চাই থাকক, ভাল পাব নিশ্চয়। আৰু বন্ধুসকল, বহুত খেল আছিল নেদেখুৱা আহিবোৰ। তো আজিলৈ ভিডিঅ'টো ইমানেই, সকলোকে চাবলৈ ধন্যবাদ, থেংক ইউ, বাই বাই। আৰু এইটো হ'ল মানে মহিলা পাৰ্টিৰ দৌৰ প্ৰতিযোগিতা। তো মানুহজনী আমাৰ জিকিলে, ফাৰ্ষ্ট পুৰস্কাৰ পালে।